সকলো ছাত্ৰ ছাত্ৰী শিক্ষক আৰু বাই ভনী সকলোৱে নমস্কাৰ জনাই মই এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া আপোনালোকে সকলোৱে চাগে লাচিত বৰফখনৰ এচ এ আপলোড কৰাত প্ৰব্লেম হৈ আছে সেইকাৰণে আজি এই মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ যিহেতু আজি লাষ্ট ডে'ট আৰু আজিৰ ভিতৰত আপোনালোকে চাৰ্টিফিকেট ডাউনলোড কৰিব লাগে আৰু আপোনালোকৰ যি লিখা আছে এছ এসমূহ যে আপোনালোকে আজিৰ ভিতৰত ছাবমিট কৰিব লাগিব সেইকাৰণে ময়ো বহুত টাইম চেষ্টা কৰি পৰা নাছিলোঁ কিন্তু এতিয়া মই কেনেদৰে চাৰ্টিফিকেটসমূহ ডাউনলোড কৰিলোঁ আৰু কেনেদৰে এছেবোৰ আপলোড কৰিলোঁ তাৰ সকলো সকলোখিনি ডিটেইলছ আপোনালোকক দেখাই দিম আজিলৈ এতিয়ালৈকে বৰ্তমানলৈকে আপোনালোকে যি প্ৰব্লেম পাই আছিলে সেই প্ৰব্লেম একেবাৰতে নাইকিয়া হৈ যাব এই মই এতিয়া যেনেধৰণে ইয়াত এই ভিডিঅ'টোত আপোনালোকক দেখাম তেনেধৰণে আপোনালোকে নিজৰ নিজৰ মোবাইলত ট্ৰাই কৰিব আৰু তেনেদৰে আপলোড কৰিব অতি সহজে এক ছেকেণ্ডতে আপোনালোকৰ এচ এ আপলোড হৈ যাব আৰু আপোনালোকে চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব এতিয়া ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আমি ইয়াতে গুগলত আমি ছাৰ্চ কৰিম লাচিত বৰফুকন ডট আছাম ডট গভ ডট ইন চাৰ্চ কৰি দিম চাৰ্চ কৰি দিয়াৰ পাছতে এই এইখন এই পেজখন লগে লগে খোল খাই গৈছে এই পেজখন দেখিছে আপোনালোকে এনেকৈ লাচিত বৰফকণ গপট আছাম এয়া ওলাইছে এই পেজখন খোল খাইছে এই পেজখন খোল খোৱাৰ পাছত এইয়া লাষ্টত আপোনাৰ এটা অপশ্যন দেখিছে লেটেষ্ট এ পি কে ফাইল ফৰ ডাউনলোড ইয়াতে লিখা আছে এইটো এ পি কে ফাইলটো ডাউনলোড কৰিব লাগে আপোনালোকে চবেই নিজৰ এইটো মানে কি কাৰণে প্ৰব্লেম হৈছে মই এটা কথা কৈ দিওঁ ইয়াতে আপোনালোকে আগৰে পৰা যিবোৰ হোৱাটছআপত শ্বেয়াৰ হৈ আছে সেই শ্বেয়াৰ হৈ থকা এপবোৰকে আপোনালোকে ডাউনলোড কৰি লৈছে ডাউনলোড কৰি তাতে কৰিব বিচাৰি আছে সেইটো কাৰণে মানে নেটৱৰ্ক ইৰ দেখাই আছে আপোনালোকে নিজৰ নিজৰ কাম এবাৰ দুবাৰ ফাই কাম কৰিবৰ কাৰণে আপোনালোকে নিজৰ ফোনত এবাৰ নতুনকৈ ডাউনলোড কৰি ল'ব এপটো এয়া ইয়াতে মই ডাউনলোড লিংকটো দি দিলোঁ এয়া ডিটেইলছ ডাউনলোড হৈ আছে ডিটেইলছ চাইছোঁ এইয়া এইটো ডাউনলোড এপটো ডাউনলোড হৈ গ'ল মই এতিয়া ইনষ্টল মাৰিছোঁ ইনষ্টল কৰাৰ পাছতে আপোনালোকৰ ৰখি ইয়াতে ওলালে অ'পেন দেখাইছোঁ অ'পেন কৰিছোঁ অ'পেন কৰাৰ পাছৰ অপশ্যনখিনি ইয়াতে এইখিনি আহি গৈছে নিজে নিজে এইবিলাক চব এলাও কৰি দিয়া হৈ গ'ল এতিয়া মই ইয়াতে ফোন নম্বৰটো দি দিওঁ এইট ওৱান থ্ৰী ছিক্স টু ইয়াতে এতিয়া গেট অ' টি পি মাৰিছোঁ তাৰপাছতে এতিয়া ইয়াতে অ' টি পিটো ইয়াত মই টাইপ কৰিম ফ'ৰ জিৰ' ছিক্স টু ফ'ৰ জিৰ' ছিক্স টু নাইন থ্ৰী নাইন থ্ৰী আহি গ'ল এতিয়া ছাবমিট কৰিছোঁ এয়া ইয়াৰ মোবাইল নম্বৰ হেজ বিন ভেৰিফাইড ছাকচেছফুলি এতিয়া হৈ গ'ল এতিয়া এই পেজখন খোল খালে এই পেজখন খোল খোৱাৰ পাছতে এইটো হোম পেজ হয় এইটো আমাৰ বিশেষ একো কাম নাই এতিয়া আমি যাম আপলোড ৰাইটিং আপলোড ৰাইটিঙত গৈ পিনি এইয়া প্ৰথম আছে ৰেজিষ্টাৰ এণ্ড আপলোড ৰাইটিং ইয়াতে গৈ পিনি আমি প্ৰথম ৰেজিষ্ট্ৰেশ্যন কৰিম এতিয়া মই মোৰ পাপাৰ নামত কৰিম সেইকাৰণে ইয়াতে আপোনালোকে সম্পূৰ্ণ ডিটেইলছ দি দিব ইয়াতে ফৰ্মখন কি ফিল আপ কৰিবলগীয়া আছে আপোনালোকে জানিবই এইখিনি নাম ফোন নম্বৰ তাৰপিছতে ডেট অফ বাৰ্থ আৰু কাণ্ট্ৰি কোনখন ষ্টেটৰ হয় কোনখন ডিষ্ট্ৰিকৰ হয় সেইখিনি ফিল আপ কৰিবলগীয়া আছে এইখিনি ধুনীয়াকৈ ফিল আপ কৰি দিব যিহেতু কমিউনিটি গাইডলাইনৰ হেৰি আছে সেইটো কাৰণে মই এই ডিটেইলছখিনি আপোনালোকৰ পৰা হাইড কৰি ৰাখিছোঁ আৰু নেক্সট আৰু তাৰ পাছৰ ষ্টেপকেইটা আপোনালোকক দেখাই আছোঁ বলক ইয়াতে পাৰ্টিচিপেণ্টৰ আপুনি ফটো এটা মাৰিবও পাৰে নামাৰিলেও হ'ব মই এতিয়া ফটো তেনেকৈ নাই মৰা ফটোখনৰ ইমান মানে ইম্পৰ্টেণ্ট নহয় তাৰপিছতে ইয়াতে ফৰ্মেটেড ফাইল প্লেইন পেপাৰত লিখিছেনে ফৰ্মেটত লিখিছে মই ফৰ্মেটেড পেপাৰত যিহেতু পাপা এটা লিখিছিলে ফৰ্মেট পেপাৰত লিখি দি দিছোঁ তাৰপাছতে ইয়াতে চিলেক্ট দিয়া আছে আৰু ইয়াতে দুটা অপশ্যন দিয়া আছে কেপচাৰ ইমেজ ৰাইটিং অন বৰফুকন বা আপোনালোকে কেপচাৰ কৰি ল'ব পাৰে আগতে যদি ফটো মাৰি থোৱা নাই যদি আগতে ফটো মাৰি থোৱা আছে চিলেক্ট ইমেজ অফ ৰাইটিং এনে ইয়াত গৈ পিনি আপোনালোকে গেলাৰীত গৈ ইয়াৰে আপোনালোকে যিটো ৰাইটিং হয় ইয়াৰে এইখন ৰাইটিং চিলেক্ট কৰি ইয়াৰ হৈ গ'ল ধুনীয়াকৈ এতিয়া আপলোড মাৰি দিলে এয়া ধুনীয়াকৈ এইটো যিহেতু মই আগতে একজিষ্ট কৰা হৈছিলে সেইটো কাৰণে আছে মই আপোনালোকে এতিয়া সেইখন ডাউনলোড হৈ গ'ল এতিয়া ডাউনলোড ফাইলছত যাম এয়া আগতে প্ৰপাৰ এইখন ডাউনলোড হৈ আছে চাৰ্টিফিকেটটো যিহেতু আগতে আপলোড কৰা হৈছিলে সেইটো কাৰণে তেখেতে ডিটেইলছখিনি আগতে দিয়া হোৱা কাৰণে একজিষ্ট বুলি দেখাইছে আপোনালোকে নতুন ফাইল দিব নতুন ফাইলত ধুনীয়াকৈ নতুনকৈ ডিটেইলছ দিলে মানে আকৌ হৈ যাব সেয়া ডাউনলোড হৈ গ'ল ধুনীয়াকৈ আপোনালোকে প্ৰিণ্ট মাৰিব বিচাৰিলে প্ৰিণ্ট কৰি দিব মই ইয়াতে আপোনালোকক দেখাই দিছোঁ চাৰ্টিফিকেটখন এইখন দিগন্ত চুতীয়া এইখন চাৰ্টিফিকেট দেখিছে ধুনীয়াকৈ এনেকৈ চাৰ্টিফিকেট আহি গৈছে আপোনালোকে এই টিক্সটো ইউজ কৰক আৰু এনেদৰে আপোনালোকে চাৰ্টিফিকেটবোৰ অতি কম সময়তে পাই যাব ঠিক আছে আজিলৈ ইমানেই ভিডিঅ'টো ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে ধন্যবাদ